পিঠুৰ বৈকুণ্ঠ বয়ান পদ মেহিমতে হৃদগণে উপদেশ দিলা কৃষ্ণ শুনি আনি পতি মহামানন্দ লভিলা ৰাম পাছে প্ৰণামিলা তাখম্বাক দণ্ডৱতে ভুলিলন্ত কীৰ্তঞ্জলি শুয়াৱ বনতে নিয়োগ চাৰি সিদ্ধ মূৰ নিবেদন কৃষ্ণ জানিলো ভৈলন্ত হৰি মুত সুপখন্ন সেইকাৰণে তুমি হব বাখি ভৈলা এই ৰাম হৰি ভকতিক সংগে আমাত কহিলা মূৰ ৰাজ্য ভাৰ দেহ গেহ বিত্ত যত হবে নিবেদিলো তোমাৰ খবৰ পাৱত ৰাম যদি অধিকাৰ আছে স্বভাৱে বিপ্ৰৰ তথাপিতো সমৰ্পিলো মই নিৰন্তৰ যেন ঈশ্বৰক সেৱা কৰে ভিত্যগণ কৃষ্ণ ঈশ্বৰতে হবে কৰ্ম কৰে সমৰ্পণ ৰাম ময়ো সমৰ্পিলো দেহ আদি বিত্ত ছয়া এই ৰাম যেন বিত্ত হবে অধিকাৰ কহেবয় আমি মহাদিন তুমি হব কি পাময় তৰাইলা আমাক দিয়া উপদেশ ছয় ৰাম কোনে বুজিবাক পাৰে ইটো উপকাৰ যিহেতু সংশয় হব গুচাইলাও আমাৰ কিন্তু মোৰ নাহিয়ান কৃতাঞ্জলি বিনে আপোনাৰ গুণে তুষ্ট হয়ো কয় আপোনে ৰাম বিতুৰ বিনয় শুনি পাছে চাৰি সিদ্ধ ব্ৰহ্মাৰ মানস পুত্ৰ জগতে প্ৰসিদ্ধ ৰাজা প্ৰশংসি চলি গৈলা তেতিখনে কৃষ্ণ আকাশৰ পথ হবে সভা বিদ্যমানে ৰাম বেনৰ নন্দন পাছে পিঠু মহামতী আপোনাক কৃত মানিলা সম্প্ৰতি ৰাম কৰিলন্ত নানা কৰ্ম বেদৰ বিহিত দেখ কাল পাত অনুকমে যথোচিত সমপিলা ঈশ্বৰত শুয়া খাবহিত কৰ্ম ফল চয়ানো কমে সম্বন্ধিত ৰাম প্ৰকৃতিত পৰ আপোনাক মানিলন্ত অহংকাৰ এৰি ৰাইজ পদ ভঞ্জিলন্ত পাছে নিপতিৰ মহা পিয়া পটেশ্বৰী অৰ্চি নামে ৰূপে গুণে যেন বিদ্যাধৰী জন্মিলন্ত পাঞ্চ পুত্ৰ ৰাজাৰ ৰসে কৰাইলন্ত মহোৎসৱ নিপতি হৰিষে বিজিতাস ধূম্ৰকেশ শস্য খদ্ৰবীন কনিষ্ঠৰ নাম বিক আছে ৰাজচিহ্ন ৰাম ভৈলা নিপতিৰ অনুজতে সম্প্ৰতি ইন্দ্ৰ চন্দ্ৰ আদি দেৱ গণৰ বিভূতি মহাশৈৰ্য বীজ পৰা ক্ৰমে নিৰূপম বয়সতো যুৱা ৰূপে কন্দ পৰহম ৰাম পৰম বৎসল দানে আতি মহাদাতা পজ
প্ৰজাৰ মন যেন নিজ পিতা মাতা দুৰ্জনৰ দণ্ডে যম পচন্দ অগণি ধৈৰ্য তয় অগাধ বোধে মহোদধি জুনি বিপ্ৰ বৈষ্ণৱৰ সদা কিংকৰ পৰায় আচৰন্ত পৰ উপকাৰক সদায় হে ৰাম নিৰ্মল যশ তিনি লোকক ঢাকিল এহি মতে মহাৰাজা প্ৰজাক পালিল কৰিলত ৰাইজৰ ৰাজা অনেক বৎসৰ নপাইলে দুখে গুণে তাংক বিষয়ৰ যেন সূৰ্য দেৱ সৰ্ব লোকত প্ৰকাশ তথাপি নাহিকে দুখ গুণৰ আভাস ৰাম নিপৰ তিৰু হেহি মতে কৃষ্ণৰ প্ৰসাদে নপাইলে কিছু ৰাইজ বিষয় প্ৰমাদে আছে গতো কালৰ তৰে পিঠুৰায় বিমৰিষি গুণে গুমনে গুণি চিন্তিলা উপায় ৰাম যি কাৰণে সংসাৰত শৰীৰ ধৰিলো ঈশ্বৰৰ আজ্ঞা মানে সবাকো পালিলো হৈলো বয়সত বিধ জৰাৰ অধীন পুত সবু ভৈল মোৰ বয়স প্ৰবীণ ইটো ৰাইজ ভাৰ পুত হব তেওঁৰ পিবু সংসাৰ কছাৰী পৰ লোক কহাধিলো এহি বিমৰিষি ৰাজা মন কদৰাইল বিজিতা আদি পুত গণ কনাইল আছে অভিষেক জ্যেষ্ঠ পুত্ৰক কৰিলা বিজিতা তনয়ক ৰাইজ সমপিলা আতয় অনন্তৰ ৰাজা পিঠু মহাশয় চাৰিলন্ত ৰাজ্য ভাৰ যতে বিষয় ৰাম হাইজা হমে চলি গৈলা ৰাজা একেশৰে প্ৰৱেশিলা ঘোৰত পুবনৰ ভিতৰে হৰিলন্ত হাবহিতে মনক নিয়ম বানৱস্থা চমে ৰাজা শুয়া সুসংযম ৰাম পৰম আচাৰ্য উগ্ৰত পবাচৰিলা যজ্ঞৰ প্ৰভাৱে পূৰ্ব জিমত কৰিলা এহি মতে নিয়মীয়া ৰাজা হাবহিতে ৰাম কৃষ্ণৰ চৰণ পদ্ম ধৰি আদি সচিতে ৰাম বৈন ফল মূল জীৱা তহিতে পাৱন্ত তাকে মহাযত্নে ঈশ্বৰত সমপন্ত ৰাম হেহি ফল মূল কিছু কৰন্ত ভক্ষণ কেৱলে দেহাক মাত্ৰ কৰন্ত ৰক্ষণ এহি মতে নিপতিৰ কটু কাল গলা শুনিও কথাটো ধিক পাছে যেন ভৈলা ৰাম বিষৰ সুখান পুত্ৰ জীৱা পৰে হৰি তাকে ঈশ্বৰক দেন্ত মনে ৰংগ কৰি তাৰে কিছু কিছু ভক্ষ কৰন্ত নিপতি এহি মতে
থাকোঁতে যি জল মাত্ৰ কৰন্ত আহাৰ হৃদয়তে ঈশ্বৰক স্থাপি বাৰম্বাৰ কম ধ্যানে ভোলা ৰাজা অচল পৰায় এৰিলন্ত আহাৰ নিপতি সমুদায়ী কেৱলে বায়ুক মাত্ৰ কৰন্ত ভক্ষণ ভোলা ব্ৰহ্মময় ৰাজা বেনৰ নন্দন মতে তপস্যাত বহুকাল নীলা আছে পঞ্চত পানামে তপয়া চৰিলা চাৰি ভিত্তি চাৰি কুণ্ড অগণি পচন্দ ওপৰত প্ৰকাশন্ত পচন্দ মাৰ্তণ্ড জ্যেষ্ঠ আখাৰাৰ মাখে পিঠু মহাৰাই এহি পঞ্চগ্নি মাজে ঠাকুন্ত হুমাই কালে বৃষ্টি জল থাকন্ত হিয়া এহি নয় জলে শীত কালতো নামিয়া দেৱলে ভূমিত মাত্ৰ কৰন্ত শয়ন হৃদয়ত স্থাপি কৃষ্ণ দেৱৰ চৰণ তিনিবিধ প্ৰাণায়াম ধৰি মহাৰাই কৰিলন্ত স্থিৰ আত্মা মন সমুদায় তোমাৰ নন্দনে জীৱা দিলা উপদেশ এহি অনুক্ৰমে ভজিলন্ত ঋষিকেশ অন্যান্য ভকতি আখি ৰাজাৰ মিলিল কৃষ্ণৰ ভজনে ব্ৰহ্ম জ্ঞান উপজিল হৰিলন্ত দিব বম জ্ঞান কয়াতক চেদিলা ভকতি খগৰ্গে মায়াৰ দূৰক হে ৰাম জীৱৰ বাসনাশয় ভৈল ভস্মীভূত পাছে কৰিলন্ত ৰাজা বাতি অদভূত